Hey दोस्तों, वेलकम टू माय यूट्यूब चैनल নয়ন দা লেজেণ্ড কিং। তো আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আশা কৰিছোঁ সকলোৱে যাতে আগৰ ভিডিঅ'টোৰ নিচিনাই মৰম দিয়ে আৰু যদি নতুন আহিছে কোনোবা চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া যিহেতু গৰম দিন, সকলোৱে জানে গৰম দিনত এটা সমস্যাই দেখা দিয়ে ফাৰ্মবিলাকত। সেই সমস্যাটো হৈছে মাখিৰ সমস্যা। ইমানে মাখি হয় কিছুমান ফাৰ্মত, বহু পৰিমাণে মাখি দেখা যায়। আৰু মাখিবোৰ নোহোৱা হোৱাৰ কাৰণে আপোনালোকে কি উপায় কৰিব পাৰে সেই বিষয়ে আজি মই এই ভিডিঅ'টোৰ দ্বাৰাই জনাব বিচাৰিছোঁ। গতিকে সকলোৱে যাতে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকে আৰু বহুতে হয়তো মোৰ ভিডিঅ'টো জাষ্ট চাই আছে কিন্তু এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, সিহঁতে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, কাৰণ এনেধৰণৰ বহুত কিছুমান জানিব লগা ভিডিঅ' মই দিব চেষ্টা কৰিম যাতে আপোনালোকে মই ভিডিঅ' দিয়াৰ লগে লগে পাই যায়। এতিয়া আহিছোঁ টপিকটোলৈ, যাৰ কাৰণে এই ভিডিঅ'টো দিয়া হৈছে। আমাৰ টপিকটো আছিলে মাখিৰ। মাখি কমাবৰ কাৰণে আমি দুটামান বস্তু দোকানৰ পৰা আনিব লাগিব। আপোনালোকে জানেই যিটো নেকি পটাছ পানী বীজাণুমুক্ত হোৱাৰ কাৰণে ব্যৱহাৰ কৰা যায় আৰু বেলেগ একো নাই, যিটো নেকি বগা ফেনাল আছে, এই দুটা আমি মিক্স কৰি ফাৰ্মৰ চাৰিওকাষে স্প্ৰে কৰি দিলে মাখিৰ সমস্যাটো অলপ কমিব। যিহেতু এই দুটা বস্তুৰ বেছি দাম নহয়, আপোনালোকে যেন এই বস্তু দুটা ট্ৰাই কৰে, কাৰণ আপোনালোকে চবেই জানে মাখি হৈছে বহুত ডেঞ্জাৰাছ। মাখিয়ে বিভিন্ন বেমাৰ এইটো জেগাৰ পৰা সেইটো জেগালৈ বিয়পায়। আপোনালোকে হয়তো মন কৰা নাই, এবাৰ ভালদৰে চাওকচোন এই ফাৰ্মখনলৈ, ক'ৰবাত মাখি দেখা পাইছে? ময়ো আচলতে এই দুটা বস্তুৱে ব্যৱহাৰ কৰোঁ, পটাছ পানী আৰু বগা ফেনাল। তাৰ বাবে অলপ মাখিৰ সমস্যাটো অলপ কম। আশা কৰিছোঁ কিবা নহয় কিবা এটা হেল্পফুল হ'ব এই ভিডিঅ'টোৰ দ্বাৰাই। আকৌ লগ পাম নেক্সট ভিডিঅ'লৈ।